অন্যতা বিদ্যালয় আপনার সকলকে স্বাগতম জানাইছো। মই গৈ আছো NHPC। NHPC-ৰ বাহিৰৰ পৰিৱেশটো আপোনালোকক অলপ দেখাব চেষ্টা কৰিম, যদিও ভিতৰত সোমাব নোৱাৰো, বাহিৰৰ পৰা দেখাম। সো আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব, স্কিপ নকৰিব। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আহি আছো NHPC, আপোনালোকে চাই থাকিব মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ, আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। বলক গৈ থাকোঁ আমি। গোগামুখটো NHPC ৰোড, এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে আমি আহি আছোঁ। ফাইনেলি পাই গেলোহি আমি গেৰুকামুখ NHPC। এয়া আপোনালোকে দেখা পাইছে মোৰ বেক চাইডে, এই এখন যোনখন নদী গৈ আছে, এখন সোৱণশিৰি গৈ আছে। এখন নদী সোৱণশিৰিত পৰেগৈ, এখন নদী গৈ এখন ওলমা দলংখন আপোনালোক মই ভালদৰে দেখাব চেষ্টা কৰিম। এই দলংখনৰ মাজত খুঁটা নাই, দলংখন ওলমা দলং হয়। এখন এইটো টাৰ্ণে হয়, আপোনালোকে সেই আগত দেখা পাইছে সেইটোৱে হৈছে NHPC-ৰ নদী বান্ধটো। ভিতৰত যাবলৈ এলাউ নকৰে, কিন্তু আঁতৰৰ পৰা চাব পাৰি, ভিতৰতে তাৰ প্ৰজেক্টৰ কাম চলি আছে। গেৰুকামুখ NHPC ওলমা দলঙত চাওকচোন, ইমান সুন্দৰ পৰিৱেশ। এইফালে ওপৰত পাহাৰ, গছ গছনি, বঢ়িয়া এটা সুন্দৰ পৰিৱেশ। আপোনালোকে আহিব পাৰে ইয়াত। এইফালে মোৰ বেক চাইডে আছে এইটো প্ৰজেক্টটো, বিদ্যুৎ প্ৰকল্পৰ। যোনখন দলঙত আছোঁ ওলমা দলং, এই দলংখনত মাজত খুঁটা নাই। ফ্ৰণ্ট চাইড আৰু বেক চাইড দুইটা মূৰত, ইটো মূৰত আৰু সিটো মূৰত দুফালে খুঁটা আছে, মাজত খুঁটা নাই দলংখনৰ। এখনেই হৈছে NHPC-ৰ ওলমা দলংখন। আপোনালোকে আহিলে নিশ্চয় দেখা পাব ইয়াত, যদি অহা নাই আহক NHPC গেৰুকামুখ। আপোনালোকে দেখা পাইছে মোৰ বেক চাইডে এটা শিলৰ কোৱাৰী আছে, এই নদীখনৰ কাষতে ওলমা দলঙৰ ছাইডত। এফালে মোৰ লগত আছে আমাৰ হালপতি দুজন। হালপতি, ইয়ালৈ আহি কেনেকুৱা অনুভৱ হৈছে আপোনাৰ? ভালে লাগিছে ন? এফালে হালপতি কেমেৰা দেখি পলাইছে নেকি? হালপতি পানী চাই আছো, পানী চাই আছো। পানীখিনি চাফা নে? চিটিং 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 কৰতা হে তো।